হয় বিজেপি মানে এতিয়া আচলতে ইমান ডাঙৰ উন্নয়ন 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 যে কৈ আছে বিজেপিৰ উন্নয়নৰ শ্লোগানত মানে ইলেকশ্যন জিকিব নোৱাৰে বিজেপিয়ে কেৱল এটা শ্লোগানতে এটা কামতে ইলেকশ্যন জিকিবৰ কাৰণে চেষ্টা কৰিছে সেইটো হ'ল হিতাধিকাৰীক কিনি লোৱা হিতাধিকাৰী ক্ৰয় এইটোৱে হ'ল বিজেপিৰ নিৰ্বাচনত জয় কৰাৰ আটাইতকৈ ডাঙৰ ষ্ট্ৰেটেজি সেইকাৰণে বিজেপিয়ে লাজমান কাটি কৰি লাজমান কাটি কৰা বুলি কয় এইটো লাজবান কাটি কৰি বিজেপিয়ে হিতাধিকাৰী সন্মিলন আয়োজন কৰিছে প্ৰত্যেকটো লোকসভা সমষ্টিভিত্তিত হিতাধিকাৰী সন্মিলন আয়োজন কৰিছে আৰু হিতাধিকাৰী সন্মিলন আয়োজন কৰি হিতাধিকাৰীসকলৰ পৰা ভোট ল'বৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে হিতাধিকাৰীৰ যিটো পইচা দিছে সেইটো হিমন্ত বিশ্ব শৰ্মাৰ পকেটৰ পইচা নেকি হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ টকা নেকি তেওঁৰ দেউতাকৰ টকা নে তেওঁৰ পত্নীৰ টকাটো কাৰ টকা হিতাধিকাৰী যিমান পইচা খৰচ কৰিছে এইটো অসম চৰকাৰৰ টকা হয়নে নহয় তেতিয়াহ'লে এই হিতাধিকাৰীসকলৰ পৰা সেই হিতাধিকাৰীসকলৰ পৰা তেতিয়াহ'লে তেওঁলোকে এনেকৈ সন্মিলন পাতি ভোট বিচৰাৰ অধিকাৰ ক'ত পালে এইটো অসাংবিধানিক এইটো অনৈতিক এইটো ইলিগেল আৰু এই কাম কৰাৰ পৰা চৰকাৰক বিৰত থাকিবৰ কাৰণে আমি দাবী উখাপন কৰিছোঁ তেওঁলোকে যাতে কোনো পৰ্যায়ে হিতাধিকাৰী সন্মিলন পাতি ভোট বিচাৰিবৰ কাৰণে চেষ্টা নকৰে তাৰ কাৰণে চৰকাৰক আমি সকীয়াই দিছোঁ হয় বিজেপি মানে এতিয়া আচলতে ইমান ডাঙৰ উন্নয়ন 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 যে কৈ আছে বিজেপিৰ উন্নয়নৰ শ্লোগানত মানে ইলেকশ্যন জিকিব নোৱাৰে বিজেপিয়ে কেৱল এটা শ্লোগানতে এটা কামতে ইলেকশ্যন জিকিবৰ কাৰণে চেষ্টা কৰিছে সেইটো হ'ল হিতাধিকাৰীক কিনি লোৱা হিতাধিকাৰী ক্ৰয় এইটোৱে হ'ল বিজেপিৰ নিৰ্বাচনত জয়ী হোৱাৰ আটাইতকৈ ডাঙৰ ষ্ট্ৰেটেজি সেইকাৰণে বিজেপিয়ে লাজবান কাটি কৰি লাজবান কাটি কৰা বুলি কয় এইটো লাজবান কাটি কৰি বিজেপিয়ে হিতাধিকাৰী সন্মিলন আয়োজন কৰিছে প্ৰত্যেকটো লোকসভা সমষ্টিভিত্তিত হিতাধিকাৰী সন্মিলন আয়োজন কৰিছে আৰু হিতাধিকাৰী সন্মিলন আয়োজন কৰি হিতাধিকাৰীসকলৰ পৰা ভোট ল'বৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে হিতাধিকাৰীৰ যিটো পইচা দিছে সেইটো হিমন্ত বিশ্ব শৰ্মাৰ পকেটৰ পইচা নেকি হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ টকা নেকি তেওঁ দেউতাকৰ টকা নে তেওঁৰ পত্নীৰ টকা এইটো কাৰ টকা হিতাধিকাৰীৰ যিমান পইচা খৰচ কৰিছে এইটো অসম চৰকাৰৰ টকা হয়নে নহয় তেতিয়াহ'লে এই হিতাধিকাৰীসকলৰ পৰা সেই হিতাধিকাৰীসকলৰ পৰা তেতিয়াহ'লে তেওঁলোকে এনেকৈ সন্মিলন পাতি ভোট বিচৰাৰ অধিকাৰ ক'ত পালে এইটো অসাংবিধানিক এইটো অনৈতিক এইটো ইলিগেল আৰু এই কাম কৰাৰ পৰা চৰকাৰক বিৰত থাকিবৰ কাৰণে আমি দাবী উখাপন কৰিছোঁ তেওঁলোকে যাতে কোনো পৰ্যায়ে হিতাধিকাৰী সন্মিলন পাতি ভোট বিচাৰিবৰ কাৰণে চেষ্টা নকৰে তাৰ কাৰণে চৰকাৰক আমি সকীয়াই দিছোঁ